আকাশর তরাতিও মোর মনের খারথি তুমিও দীপালি কিয় নীলা হিয়া মন কাড়ি দীপ নে দীপালি তোমার দীঘলিয়া ও দীপা ধুনিয়া পদুলি যদি মরম দিয়া যদি ভালে পোয়া তোমারে ঘরলৈ ও দীপা সদায় যা মরিব নজনা যুগ এতিয়াই ভয় খুৱাই মাৰিলিহেঁতেন তই মোক সেইটো কথাহে সুধিবলৈ পালি কাৰেণ্টৰ কথা সুধি লাজ দিয় কিয় খা বাবাকে এতিয়া মই টেষ্টিং কিহে কৰো কিহৰ টেষ্টিং লাইট জ্বলা কাৰ মূৰৰ ওপৰত লাইট জ্বলাবলৈ লাগে খা বাবাকে আপুনি আকৌ নজনা ভাওহে জুৰিলে কিয় আপোনাৰ জীয়ৰী দীপালীয়ে চিলাই মেচিন ৰখা কথাত লাইটৰ কানেকশ্যন এটা দিবলৈ কোৱা নাছিল জানো তাৰ মানে সিহঁতে ৰাতিও কাম কৰিব কামৰ লগতনো কি দিন ৰাতি আছে নবৌ মেচিনৰ শব্দত আমাৰ টোপনি আহিবনে নবৌ ভাগ্যৰ লিখন কোনেও কব নোৱাৰে কিয় এই লাইটৰ লগত খেলি ধূলি থকা মানুহটোৱে এতিয়া জেনেৰেটৰ লগত খেলা কৰিম বুলি ভাবিছিলো জানো কাৰেণ্ট আহিলে খবৰটো দিব সহায়ক গোট চিলাব নতুন ডিজাইনৰ কাপোৰ কথা কি ঘৰ মানে শিৱ আৰু শিৱ মানেতো বাঘৰ চাম দীপালীহঁতে এইটো কি অংক মিলাইছে ধৰিব পৰা নাই নহয় অংকটো কেনেকৈ মিলাম কওকচোন কিয় নোৱাৰিব পাৰিব কেনেকৈ পাৰিম আপোনালোকে 10 মিটাৰ কাপোৰ লয় তাকো হোলচেল ৰেটতকৈ কম দাম দি কিন্তু চাওক আপোনালোকে দাম এটা কৈ দিলেই হবনে আমি নতুনকৈ দোকান এখন খুলিছো আপোনালোকৰ পৰা কাপোৰ কিনি নি তাত এম্ব্ৰইডাৰী কৰি মেখেলা চাদৰ হিচাপে বিক্ৰী কৰিম ন এতিয়া ইমান দামত কাপোৰ কিনি নি আমি গ্ৰাহকক কেনেকৈ বেচিম পাৰিব ছোৱালী মানুহে কিয় নোৱাৰিব ঠিক আছে বাৰু 100 টকা কমাই দিয়ক ঠিক আছে কথা আমাৰটো ৰক 150 টকা কমাই দিম
এম্ব্ৰইডাৰী কৰা কাপোৰ আপোনাৰ দোকানলৈ আনিম। আপুনিয়ে বেছি দিব লাগিব। নমস্কাৰ দে, মোক শাস্তি নিদিব। কিয়? আমাৰ ইয়াত মাদ্ৰাজৰ গামোচা আৰু মুম্বাইৰ চাদৰৰহে চাহিদা বেছি। হোমমেড কাপোৰ কোনেও নুপুছে। এনেকৈ থাকিলে কেইদিনমানৰ পিছত আমাকো নুপুছা হ'ব। কোন ওলালো? কাৰ ইমান হওক হা? দেই, কাৰো বাপেকৰ ঘৰত আমনি কৰিবলৈ যোৱা নাই যা। অঁ, চৰকাৰ মাটিতে কেৰমখন পাতিছো। তাৰ বাবে যদি কোনোবাই কিবা কয় খুচিয়াই নাকমুখ ভাঙি দিম। পিছে কিমান দিনলৈ এনেকৈ থাকিবি? কেনেকৈ থকাৰ কথা কৈছে? এইদৰে মানে মানে বোপাইৰ হোটেলত খাই লোকে পাৰি দিয়া বিচনাত শুই লোকে ধুই মেলি দিয়া কাপোৰ পিন্ধি আৰু কিমান দিন চলিবি? আৰে, কৰিবলৈতো হাতত কিছুমান কাম লাগিব। খেতি নকৰ কিয়? অভ্যাস নাই, আগৰ লাগে। সৰু সুৰা ব্যৱসায় বছৰ মানে দেউতাৰ মানে। তই যে লোকৰ কথা কৈ আছ, তই নিজে কি কৰি আছ? ৰিয়েলাইজ মানে অনুভৱ কৰিছো, পিঠিত নিবনুৱাৰ চাপ লৈ ঘণ্টাৰ পিছত ঘণ্টা, দিনৰ পিছত দিন এই সাধাৰণ গুটিকেইটাৰ লগত আমি কি ধেমালি কৰি আছো। তাৰ বাহিৰে আৰু আমাৰ কৰিবলগীয়া কাম কি আছে ক? কাম কিয় নাই? আছে, এতিয়াও দেখোন আমাৰ আচল কামটো হোৱাই নাই। কোনটো? হোমমেড কাপোৰ যে কোনো মূল্য নাই, কাপোৰৰ দোকানটো আমাক কোৱা নাই জানো? কৈছিল। ইমান যে উৎপাত কৰি আমি সৰগৰি আত্মসহায়ক গোটেই কাপোৰবোৰ চিলাবলৈ ওলাইছো, কাপোৰবোৰ আমি ক'ত বেচিম? দোকানত? আৰু দোকানীয়ে যদি নলয়? অঁ, কথাটো এতিয়াহে ভাবিছো। আবেগত কামবোৰ নহয়, আমি উৎপাদন কৰা কাপোৰবোৰ বেচিবলৈ এখন বজাৰ লাগিব, আৰু সেই বজাৰৰ দায়িত্ব ল'ব লাগিব আন কোনোবাই। তাৰমানে আমাক কোনোবাই সহায় কৰিব লাগিব। সৰক এৰি যেনেকৈ গৰি নহয়, বজাৰখন এৰিও আমি নহওঁ। কি হ'ল, ৰৈ দিলি যে? কি কৰিবি এতিয়া? কি কৰিম মানে? সিটো ৰাস্তাৰে ঘূৰি যাওঁ বল। কিয়? প্ৰথমতে পাকঘৰ নিষ্ঠাকে আমাৰ ফালে চাব, তাৰ পিছত চাইলেঞ্চাৰ পাই ফাটিলে হোৱা শব্দটো উলিয়াই দুটামান টিকি মাৰিব। কোনোবা এজনীৰ হাৱাই চেণ্ডেলৰ ফিটা চিঙা নাইতো। সিহঁতে আমাৰ ফালে চাই অহা নাইতো, সেইকাৰণে মোৰ ইহঁতৰ সন্মুখেদি যাবলৈ বেয়া লাগে। সেইটো হেমন্ত দা নহয়নে? সি কি কৰিছে ইহঁতৰ লগত? কি কৰিব? কেৰম, সেইটোৰ বাহিৰে সিহঁতৰ আৰু আন কাম আছেনে? সিহঁতে এনেকৈ অবাবত সময়বোৰ নষ্ট কৰাতকৈ আমাকে দেখোন সহায় কৰি দিব পাৰে। কি সহায় কৰিব সিহঁতে? কিয়? আমি কাপোৰবোৰ বিক্ৰী কৰিব নালাগে। ঐ, লগ ধৰো নেকি? নাই নাই, এতিয়া নালাগে, পাছত দেখা যাব। বল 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 বল, সিহঁত কেইজনীয়ে কি আমি জোকাইছো বুলি ভাবিছে নেকি? অ, একেবাৰে ফেপেৰি পাতি অহা যেন লাগিছে যে। ঐ, আগৰজনী দীপালী, চা চা, সৰগৰি গোট খুলি একেবাৰে কবই নোৱাৰা হল। কাটিং এম্ব্ৰইডাৰিঙৰ চেণ্টাৰ খুলিছে বোলে। ফলাব সিহঁতে। দীপালীহঁতে খুলিছে? তই কবই নোৱাৰ নে? আৰে, এইটো এতিয়া আমাৰ গাঁৱৰ হেড নিউজ। দীপালী এনেকুৱা কাম কৰিব পৰা হলনে? তাই দেখোন চকুৰ আগতে লাজতে গান ৰঙা হৈ পৰে। বছৰ বাগৰি গৈ চাই থাকোঁতে দীপালী গাভৰু কমোৱা তোলা হৈ যেনুৰে সঘনে হাঁহো কি নাহাঁহো কৈ হাঁহি তিমাৰে যে বগা দুগালত ৰঙৰ ফাকু সানিলে নেচাওঁ বুলিলেও চকু যায়
ঘাটতারে পা ডাল চুলিরে মা ফুলৰ মাততে এৰু কাহি বঢ়াবা বান্ধিলো মন কচায়ে পাতিম ঘৰা খাই পচন্দ এইখন কি নাচ দিলি অপে সরি নতুন নাচ নেকি ও কাইদেউ ও মুগৈ গাঁও ভাওনা চালো আইও কাইদেউ কি নাচ কি খোলৰ চেও দেখুৱালে আগতে এই নাম ঘৰৰ খুঁটাত বান্ধি থৈছে ক'লা ৰঙৰ তাঁৰ লাইট নুমাই গল ইফালে তাঁৰৰ মাজেদি আহি আছে দশৰথৰ শব্দ ভেদি দশৰথে মাত্ৰ কাৰ পাত এৰিছে তাঁৰৰ মাজেদি কাৰ আহি সিন্ধুমণিৰ বুকুত ৰাজ্যলীন সিন্ধুমণিৰ বিকট চিঞৰ মধ্যাৱলী গালে লাগিলে দুই এটা ভাৱৰীয়া বাহিৰৰ পৰা হায়াৰ কৰিম আকৌ আমাৰ মুখাই আকৌ ৰাতিহে কাঠাল বাই অ কাইদেউ বামুণীয়া খেলে এইবাৰ দুৰ্গা পূজা পাতিব ভাওনাও পাতিব হয়নে তেতিয়া আমাৰ নাক কেইটাক কত লুকুৱাই ৰাখিবা এতিয়াই চিন্তা কৰা চিন্তা কোনফালে কৰিবি ভাওনাৰ চিন্তাই কৰিবি নে এই জিয়ৰী চিলাই মেচিন থোৱা এই ঘৰটো সজাৰ কথাই চিন্তা কৰিবি সিফালে আকৌ কাৰেণ্ট নাই এ নহয় অ মই মানুহটো হলো অকল হৰিয়া ও কাইদো ও ভাগ্যে আপোনালোকৰ দীপালী হতে হৰ গৰি আত্মসহায়ক গোট খুলি আমাৰ নাম কীৰ্তনীয়া খেলৰ সন্মানটো ৰক্ষা কৰিলে হেৰৌ যুগল পেপাৰতো ওলাইছে নহয় ও কাইদো ভাওনাৰ ৰিজাল্ট কি হয় তুমি মোক দিবা এতিয়া মই যাওঁ দৌ যা যা
অখমিও ক মুনিবৰ কি কৰ্ম কৰিলো ব্ৰহ্ম হত্যা কৰি মই পাপ আৰ্জিলো। জয় মা কামাখ্যা। আরে সাইকেল খন এইখিনি পৰা নাই বুলিয়ে নোহোৱা হল দেখোন, সাইকেল খন মোকো যে কেতিয়াবা লাগে ঘৰৰ এমুখে নাজানে নেকি। পূজা ভাগ সোনকালে পোৱাকৈ ঘৰৰ গৃহস্থই নিমন্ত্ৰণ কৰি গৈছিল, এতিয়া মই চাইকেলহে বিচাৰিম নে নিমন্ত্ৰণে ৰক্ষা কৰিম। অই গুড গৰু, আজি মোৰ পূজাৰ নিমন্ত্ৰণ আছিল বুলি জান নে নাজান? এনেকৈ গা ঘেৰাই ফুৰিবলৈ মই চাইকেল কিনিছিলো নেকি? ঘৰখনৰ বাবে কেতিয়াবা কিবা এটা কৰি দি পাইছ হা? খবৰদাৰ, তিঘিল ঘেৰাই ফুৰিবলৈ চাইকেল নিয়াটো আজিৰ পৰা বন্ধ। দৰকাৰ পৰিলে নিজে কিনি চলাবি। দেখিলিতো হেমন্ত, সামান্য কথা এটাৰ কাৰণে দেউতাৰ আজি তোক বহুত কথা শুনাই দিলেও। এয়াই হল নিবনুৱা হোৱাৰ যন্ত্ৰণা। মোৰ যদি উপাৰ্জনৰ পথ থাকিলহেঁতেন তেতিয়া মোক দেউতাই ক'লেহেঁতেন, বোলো হেমন্ত খোজ কঢ়াটো স্বাস্থ্যৰ পক্ষে ভাল। মই আজি পূজালৈ খোজকাঢ়িয়ে যাওঁ দে। দীপালী, বৰষুণৰ টোপাল। কিয়? ওলাই যোৱাৰ কথা আছিল, ভাবিছো ছাতিটো নিনিলেও হয় নেকি। তই ঘৰলৈ আহিছিলিহে, আকৌ যাবৰ হলেই নে? নগলে কেনেকে হব? কালিৰ পৰা দিনে ৰাতি কাম আৰম্ভ হোৱাৰ কথা আছে, অৰ্ডাৰো বহুত আছে। সৰু সুৰা বস্তু কেইটামান আজিয়ে কিনি নথলে পিছত কিনিবলৈ সময় নাপাম। এইবোৰ কামৰ দায়িত্ব আনক দিলেও হয় নহয়? কাক দিবি? আৰু এইবোৰ কামৰ দায়িত্ব যিকোনো মানুহকে দিওঁ বুলি দিব নোৱাৰো নহয়। তহঁত ছোৱালী মানুহ, হাঁহ কৰি গোট এটা খুলিছ ভাল কথা, কিন্তু মনত ৰাখিবি সকলো কাম ছোৱালী মানুহৰ কাৰণে নহয়। অহ, তেতিয়াহ'লে কি কৰ তাই কচোন? গাঁওখনত অতবোৰ ল'ৰা এনেই শুই বহি থাকে, সিহঁতৰে কাৰোবাক সহায় কৰি দিবলৈ ক'ব নোৱাৰ? আহিবা
খোঁজো মরম বহুত লই তোমার মরম নাপালে ও জানা দিখোতে জাতি মে গো ছাতিটো লৈ যাব নালাগে, মই যুগলক লগ ধৰিবলৈ যাম। ঘৰখনত মোৰ বাহিৰে দায়িত্ব বোলা বস্তুটো কাৰো নাই। অ কাৰেণ্ট আছে নে? কিয় লাগে? ফৰ ফুটি এ যা যা, এনেই অহা নাই, বাপেৰে মাতিছিলে কাৰণেহে আহিছিলো। তই বামুণীয়া পন্থাৰ নহৈ আমাৰ পন্থাৰ হব লাগিছিল। 5 টকা দণ্ড বিহাই কাকতি ঘোষা গোৱালোহেঁতেন, বুজিছ? যুগল আহিলি? আহিয়েই ফৰ প্ৰতিফল। হে নাই, চিন্তা কৰিব নালাগে, কাৰেণ্ট নাই নহয়। খা মধকটো। এ এতিয়া মই ইয়াত কি ঘোৰা ঘা কাটিম? এ যাওঁ। ৰ ৰ, নালাগে যাব। অন্তত তাৰ কেইডাল ফিটিং কৰি থৈ যা, টিপ টপ লাইট লগাব পাৰিবি নহয়। লগাব ক'ত? এ ভগৱানৰ মূৰ্তি এভাগ প্ৰতিষ্ঠা কৰিলো, তাতে লগাই দিব নাকি? এ নমস্কাৰ কাইদেউ, মোক নধৰিব, মই আহিলো। তইতো তাহানি দিনৰ আইটিয়ে পাছ, এইটো কানেকশ্যন কৰিব নোৱাৰিবি নে? মই ইয়াত কানেকশ্যন কৰিলে মোৰ খেলৰ মানুহে মোৰ লগত কানেকশ্যন কাট কৰিব। তই কি কলি যুগল? আমাৰ মতে কোৱাই দৌ, আমাৰ দেৱ দেৱীন কৰিবাসেও প্ৰসাদো নাখাবা তাৰ, গৃহও নাযাবা, মূৰ্তিকো নাচাবা, ভক্তি হব বিচাৰ কৃষ্ণ। যাওঁ। হেমন্তদা, তুমি আহিলা? কিয় মাতিছিলা? বহুত কথা আছে, আগতে বহাচোন। ইয়াত আৰু মানুহ নাই নেকি? কিয় সুধিলা? ছোৱালী দেখি ভয় খাইছে। নহয় মানে, ভাগ্য ভাল ইহঁত কিজনী ভাত খাবলৈ গ'ল, নহলে আৰু ভয় খালেহেঁতেন। আপুনি অকণমান বহক, ময়ো ভাতকিটা খাই আহোঁ। বৰ্তমান কি কৰি আছা? মই ভাতৰ লগত দেউতাহঁতৰ গালি, পিঠিত নিবনুৱাৰ চাপ, হাতত কেৰম বৰ্ডৰ ষ্ট্ৰাইকাৰ, বছ আৰু কি কৰিম? তেনেকে সোধাত বেয়া পালা?
নাই পোৱা। মোৰ কাৰো প্ৰতি কোনো অভিযোগ নাথাকে। তোমাক বৰ হতাশ হোৱা যেন লাগিছে। মই নাই হোৱা। চোৱা হেমন্তদা, তোমাৰ আন একো নাথাকিলেও নিজৰ ভাগ্যখন আছে। চাকৰি নহ'ল নাই, আমাৰোতো নাই, সেই বুলি কিবা হাত সাৱটি বহি আছো নাই? এনেকৈ বহি থাকিবলৈ মোৰো ভাল নালাগে। বেংকৰ লোন লৈ কিবা এটা কৰা কথা ভাবো, কিন্তু সাৰা নহয়। আৰু দেউতাইতো মোক অকণো বিশ্বাস নকৰে। নালাগে, তুমি মোৰ কথা শুনা। শুনিবানে? বুঝিছ যুগল, মোৰ ছোৱালীজনী সঁচাকে ভাগ্যৱতী? অ' ভাগ্যৱতী নহব নে? তাই ৰুমত লাইটিং ফিটিং কৰিছে কোনে? এই লাইটৰ কথা বাদ দে, দিনতে কম কাম কৰা নাই নহয়। গ্ৰাহকেই গ্ৰাহক, অৰ্ডাৰেই অৰ্ডাৰ। এই মেচিন কিটাই দিনটোত ছুটিয়েই পোৱা নাই। হেজাৰ হওক, তাই আমাৰ নাম কীৰ্তনীয়া খেলৰ ছোৱালী, আৰু তাইৰ লগতে আমাৰো গৌৰৱ। কি কৰিছ? আহিল কুইক একচন, কুইক একচন। আজি এসপ্তাহে চেষ্টা কৰি আছো, তথাপিও তাৰডাল পাগত লগাই লাইটটো জ্বলাব পৰা নাই। এইবিলাক কিবা কাৰেণ্ট হ'লনে? যাওঁ কলৈ? যা, দীপালীক মেণ্টল লাইট এটা ৰেডি কৰিবলৈ কওঁগৈ। জানো জানো, কিয় নাজানো, কলিতাৰ লগত মোৰ সৰুৰে পৰা চিনাকি, আচল ঘৰ ৰঙিয়াৰ ওচৰত। এতিয়া আমি কলিতাক লগ ধৰি কথাটো বুজাই দিলেই হব। কলিতাই তোমালোকক কি বুলি কৈছে? কৈছে তেখেতৰ এতিয়া ব্যৱসায় বেয়া যদিও তেখেতে আমাক সহায় কৰিব পাৰিব। এতিয়া কথা হল, তেখেতৰ হাতত সময়মতে কাপোৰবোৰ পৰিব লাগিব, তাৰমানে আমি যোগান ধৰিব লাগিব। তহঁতে শুনিলি নহয়, এতিয়াৰ পৰা চিৰিয়াছ হ, প্ৰয়োজন হলে আঁতৰলৈ যাব লাগিব, কিন্তু তাৰ কাৰণে কমিশ্যনো থাকিব। সেইবোৰ তোমাৰ চিন্তাৰ বিষয় নহয়, মোৰ বিষয়। তোমালোকৰ কথাবোৰ অনুভৱ কৰিব পাৰিছো, বস হৈ যাব। তাৰ মানে হৰগৰি আত্মসহায়ক গোট আজিৰ পৰা আমাৰ। ঠিক আছে, কলিতা শুৱালকুছি চিল্ক হাউচত ৰখি থাকিব, তহঁত কেইটা আগবাৰচোন। ঠিক আছে। দীপালী, আমিও গৈ থাকো, তই হেমন্তদাৰ লগতে আহ। তহঁত কলৈ যাওঁ? দোকান এখনত এম্ব্ৰইডাৰী কৰা কাঠৰ ফ্ৰেম দুটা পচন্দ কৰি আহিছো, সেই দুটা লৈ তহঁতৰ ঘৰলৈ যাম। ঠিক আছে, তহঁত গৈ থাক। গ্ৰীণ ছিগনেল পাই গলো। কাৰ ঘৰৰ? ঘৰে কিহৰ ছিগনেল মাৰিলো? বিয়া পতাৰ। কেতিয়া পাতিবি? যেতিয়াই ভাল ছোৱালী এজনী পাম। তই কিন্তু জিস্কি ছোৱালী হাত নিদিবি দে বাবুল, ফচি মৰিবি। হোটেলৰ বাকী খাতাত নাম উঠালি হতে? আপুনি যে কি কথাবোৰ কয়! এই আটাইকেইজনী আমাৰ নাম কীৰ্তনীয়া খেলৰ ছোৱালী। বল, আমাৰ বিল কিমান হ'ল? 50 টকা। দাদা, তুমি থোৱাচোন, মই দিম নহয়। একো নহয়। আৰে, তুমি মোৰ কথা নুশুনিবা নেকি? থোৱা আকৌ পাৰ্চত সেইকেইটা টকা সোমাবলৈ তুমি কিমান কষ্ট কৰিছা সেই কথা মই নজনা নহয়। তোমালোকৰ পৰা আৰু উপায় নাই, একো বুজাব নোৱাৰো, বুজিও নোপোৱা। নালাগে বুজাব, মই মানুহজনী মৰি যোৱা নাই নহয়। ঐ, আমাৰ খেলৰ ছোৱালীৰ কাণ্ড দেখিছ? এইটো কেনেকে হব? বামুনীয়া খেলৰ ল'ৰাই আমাৰ খেলৰ ছোৱালীৰ লগত প্ৰেম কৰিবলৈ ক'ত অধিকাৰ পালে? ঠিক মদৰ গিলাচ নাভাঙিবি। মই কিন্তু আৰু সহ্য নকৰিম, গণ্ডগোল লগাই দিম। ক'ত লগাবি? গাঁৱত টকা পৰিলে পেপাৰত।
মদৰ লগত ঠাণ্ডা পানী মিলাই খালে যেনেকে ভাল লাগে, তোৰ মানুহটো ঠাণ্ডা হওক, গৰম হৈ লাভ নাই। যুগল দা, খেলৰ মিটিং কেতিয়া? ইউনিয়ন কাইদেউক আগতে কথাটো শুনাই লওঁ, তাৰপিছত পজিটিভ নিগেটিভ কৰিবলৈ বহুত পইণ্ট আছে নহয়। কি সুবিধাৰ কথা কলা? ধৰা চৰকাৰী অনুদান, আমাৰ গোটটো যদি ইণ্ডাষ্ট্ৰী হিচাপে গঢ়ি তুলিব পাৰোঁ তেনেহ'লে ৰেজিষ্ট্ৰেশ্যন কৰাই চৰকাৰী অনুদানো লাভ কৰিব পাৰি। বহুত ভাল কথা চিন্তা কৰিছা, আমাৰ দৰে বহুত নিবনুৱা যুৱক যুৱতীয়ে ইয়াৰ পৰা চলি থাকিব পাৰিব। আমি সঁচাকৈ পাৰিম নে হেমন্ত দা? কিয় নোৱাৰিম, অন্তৰত সাহস ৰাখা, বাকীখিনি সহায় কৰি দিবলৈ মই আছোৱে দেখোন। বোলা তোমাৰ মুখখন। তোমাৰ ধুনীয়া মুখনি অ দীপালী, বগাতে কোনা কো পালে কি
যুগল কালি লাইটৰ কাম শেষ নহল হ'ল সদায় লাইটৰ কাম নহয় নহয় আজি বেলেগ কথা আছে কি কথা আহ ভিতৰলৈ নেলাগে আমি বাৰাণ্ডাতে বহি দীপালী নাই নে কি এ নাই হবলা সেইফালে মই মনেই কৰা নাই তেতিয়াহ'লে শুনক কি কথা আমেৰিকাৰ মানুহ আৰু আমাৰ গাঁৱৰ মানুহৰ মাজত পাৰ্থক্য আছে নাই আছে তেতিয়াহ'লে বামুণীয়া খেলৰ মানুহ আৰু নাম কীৰ্তনীয়া মানুহৰ মাজতো পাৰ্থক্য আছে সাংঘাটিক আছে আমেৰিকাৰ মানুহৰ ঘৰতো যদি সকাম খোৱাটো ভাল সেই খেললৈ কিন্তু যোৱাটো প্ৰৱেশ নিষেধ তেতিয়াহ'লেতো এতিয়া তাতকৈও সাংঘাটিক ঘটনা হ'ব কি সিটো খেলৰ ল'ৰাৰ লগত আমাৰ খেলৰ ছোৱালীৰ প্ৰেম মানে এনেকুৱা কি এইবিলাক মই কি শুনিছো হেৰৌ যুগল এইবোৰ সঁচা নে সঁচা মিছা কৈছো যদি 440 ভাল লাগি মৰিম কাইদেউ অধৰ্মীহঁতৰ নাম কি মই সিহঁতৰ নেলু চিঙি পেলাম ধৈৰ্য ধৰক কাইদেউ অধৰ্মীহঁতক দূৰতে বিদুৰ কৰিব পাৰি নেকি চাওঁ পাৰিলে সিহঁতক চীন মোকাম নাইকিয়া কৰি পেলাব লাগে আশীৰ্বাদ কৰক কাইদেউ চেণ্টাৰৰ পৰা ইমান ঘন বাট খোজকাঢ়ি আহিছ চাইকেলখনটো লৈ যাব পাৰ তোৰ কাৰণে তেল সানি চিকচিকীয়া কৰি ৰাখিছো মই এদিনতে চাইকেল এখন কিনিম দেউতা পাৰিলে মটৰ চাইকেল এখনেই কিনিব লাগে কি যে ল'ৰা হ'ল আজিকালি ছাতিও নিবলৈ পাহৰে যাব লাগে এইফালেহে আৰু তই যে মাৰি পঠিয়াইছ এইফালে ইমান পাহৰিব লাগে নেবাৰু মূৰত টেনচন যেতিয়া পাহৰাটো স্বাভাৱিক ঐ যিকোনো এটাত থাক হয় পজিটিভ নহয় নিগেটিভ ঐ পজিটিভ নিগেটিভৰ মাজেদি এইটো কাৰেণ্ট পাছ হয় তই এই বিচাৰটো কৰচোন দীপালীয়ে যে ভাল পাবলৈ গৈ পেলাই বামুণীয়া খেলৰ লোৱাটো পালেগে আমিবিলাক কি মৰি থাকিলো নেকি এইবিলাক কথাৰ কাৰণে এইটো মোৰ অভাৰ ভল্টেজ হৈ হৃদয়ৰ চাৰ্কিট একেবাৰে উৰি গ'ল বিপদত ধৈৰ্য ধৰাটো ভাল এই মুহূৰ্তৰ পৰা মই অশুভ শক্তিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিলোৱেই দীপালী অ দীপালী কথা এটা শুনিছনে কি কথা তই একোৱে গম পোৱা নাই সাংঘাতিক কথা হৈছে জাননে কথাবোৰ ন ভালকে বুজাই নকওঁ কিয় হেমন্ত দাক বোলে পুলিচে ধৰিব কি সঁচা কথা দীপালী কিবা বোলে নাৰীৰ কেলেংকাৰী হুলস্থুল হৈ গৈছে কোনোবা উগ্ৰপন্থী সংগঠনৰ নামত ক'ৰবাত বোলে ভুৱা দি টকা দাবীও কৰিছে মই য'তে ত'তে হাত দিয়া মানুহ বুলি ভাবিছ নেকি য'ত দিওঁ তাত কাৰেণ্ট পাছ কৰিবই লাগিব মই 440 ভল্টৰ লগত খেলা কৰা মানুহ ঐ যুগল দা এইখন নাটকৰ ৰিজাল্ট ওলাবলৈ আৰু কিমান দিন বাট চাব লাগিব কাইলৈ দিনত ৰিজাল্ট পাই যাবি এনেকৈ আৰু কিমান সময় বাট চাবি এবাৰ গৈ খবৰ কৰি আহো নেকি আৰে সিহঁতেতো মাল পেকিং কৰি আমাৰ ওচৰলৈ পঠিয়াই দিয়াৰ কথা আছিল বৰ বেছি দেৰি কৰিছে নেকি তাকেইতো দীপালী অন্ততঃ কথাটো বুজি পোৱা উচিত এতিয়া ছিজন টাইম বিয়াৰ বতৰ দোকানত ভিৰ ইফালে গ্ৰাহকে আমাৰ কাপোৰ বিচাৰি দোকানীক হাইৰাণ কৰিছে এইটো কম সুবিধাৰ কথা নে মানুহবিলাক ছিৰিয়াছ নহ'লে কেনেকৈ হ'ব এনেকুৱা হ'লে ব্যৱসায়ত লাল বাতি জ্বলাবা দুঘণ্টা হ'ল আমি ইয়াত মাখি মাৰি ৰৈ আছো দিয়া দিয়া বেগবোৰ দিয়া
আজিৰ পৰা দোকানত কাপোৰৰ যোগান আমি নিজে ধৰিম। ঐ বল, দীপালী, তোমাৰ দৰে লম্পট চৰিত্ৰহীন এটাক নিজৰ ব্যৱসায়ত অংশীদাৰ কৰি মোৰ সন্মান লাঘৱ কৰাৰ ইচ্ছা কিন্তু মাত্ৰ নাই। ভয়ংকৰ বিপদৰ আগজাননী, মানে মোৰ কুলাংগাৰ পুত্ৰই কীৰ্তনীয়া খেলৰ ছোৱালীৰ মৰ্যাদা হানি কৰি আমাৰ বামুণীয়া খেলৰ সকলোকে অপমান কৰিছে। মোৰ কাণ দুখনে ঠিকেই শুনিছে নে ফণীধৰ? তাক ত্যাজ্য পুত্ৰ কৰা উচিত। কুকুৰ মেকুৰীৰ দৰে খেদি খেদি মোৰ মতে ইয়াত এটা ডাঙৰ ৰহস্য সোমাই আছে। ই কোনোদিনে বিড়ি চিগাৰেট মুখত দি পোৱা নাই, প্ৰত্যেকজনী ছোৱালীকে সন্মানৰ চকুৰে চাই, ইয়াক সিহঁতে লম্পট বুলি কবলৈ সাহস কত পালেও? ইহঁতে আমাক কি বুলি ভাবিছে? এই ছোৱালীবিলাকক আমি প্ৰত্যুত্তৰ দিবই লাগিব। ঐ হেমন্ত, এতিয়া ইয়াত এনেকৈ ৰৈ থাকিলে নহব, ইহঁতক আমি উচিত শিক্ষা দিবই লাগিব। ছোৱালীয়ে তোৰ কি অপকাৰ কৰিছিল? অপকাৰ সেইটো কথা মই ভাবিব পাৰো নে নবৌ? তাই এতিয়া গাঁওখনতে ওলাব নোৱাৰা হল। নিজৰ খেলৰ মানুহ হৈ তাই ইমানবিলাক মিছা বদনাম উলিয়াবলৈ তোৰ অকণো বেয়া নালাগিল? মোক আপোনালোকে মিছাকে সন্দেহ কৰিছে। সিটো খেলৰ ল'ৰা হলেও হেমন্ততকৈ ভাল ল'ৰা এইটো অঞ্চলত আছেনে? তহঁতৰ নিচিনা তাৰ ছোৱালী থকা ঘৰত চিকুটা চিকুটি কৰা অভ্যাস নাই কাৰণে সি ফচিলগৈ নাৰী কেলেংকাৰী আৰু তহঁত হলিগৈ ধোৱা তুলসীৰ পাত। একে পাত চৰতে আপুনি অকণমান ভল্টেজটো কমাই দিয়ক, মোক মাফ কৰি দিয়ক। আচলতে এনেকুৱা বীজাণু বিয়া পালে আমাৰ খেলৰ বাবুলেহে। দীপালী শুনচোন, কি হল? বাটত ভোলা চিপাহীক লগ পাই আহিছো, তেখেতে আচৰিত কথা এটা ক'লে। ভোলা চিপাহীক লগ পাইছিলি? কিয় আহিছিল তেখেত? পুলিচ ভেৰিফিকেশ্যনৰ ৰিপৰ্ট নিবলৈ। কাৰ? হেমন্ত দাৰ। কিয়? APSC পৰীক্ষাৰ ৰিজাল্ট ওলাইছে, সোনকালে বোলে এপইণ্টমেণ্টো দিব। সঁচানে ৰঞ্জিতা? অঁ, তই একোৱে গম পোৱা নাই? আজিকালি ইণ্টাৰভিউ দিলে চাকৰি নাপায়, তই অধৈৰ্য নহবি। মোমায়ে ঘৰতে থাকিবি যেতিয়া, ময়ে খা খবৰ কৰি থাকিম, তই আহিব নালাগে। তই মাথোন কামটোত গুৰুত্ব দিবি। মা কামাখ্যা দেখা
আছে যদি মোৰ কপালত লিখা, পাওঁ যদি তোমাক এবাৰ দেখা, মনৰে বেজাৰতে কতদিনে লিখা, কিয়নো হল ভৰ যৌৱনত মোৰ এই দশা, আছে যদি মোৰ কপালত লিখা। দেখো নদী বাড়ি খহাই গড়া, তোমাক কিছুদিন হল মইলে দেখা, দুখরে চকু পানি হবগৈ নিজনা, কিয় মোহর ভর যৌৱনত মোৰ এই দশা, কোনে দিবহি আহি মোক সান্তনা, দিখৌ নদী বাঢ়ি খহাই গড়া, জাতি মরে সদা মোরু সাগে হব এনে দশা, জিয়াই জিয়াই মরি আসু লগত নিরাখা, কিয়নো হল ভর যৌৱনত মোৰ এই দশা, মনত পরে অতি তলৈ তেতিয়া, মনত জানো পরে কেতিয়াবা একেলগে দুয়ো ঘুরি ফুরা, মনরা বেঘতে পাতিছিল বহু কথা, কিয় হল ভর যৌৱনত মোৰ এই দশা, নেপালো মই জীৱনৰে ঠিকনা, মই ৰাতি ৰাতি লিখো কবিতা, টোপনিয়ে দিয়েহি যেতিয়া বাধা, মই ৰাতি ৰাতি লিখো কবিতা, টোপনিয়ে দিয়েহি যেতিয়া বাধা, থাকিবা দেই।
তই যাব পাৰিবি নহয়? পাৰিম, মই যাওঁতে। ঠিক আছে, তই যাবি হা। মোৰ অপৰাধ? তুমি হৰগৰি আত্মসহায়ক গোটক অকলশৰে কৰিবলৈ ওলাইছা। সেইটো কি মোৰ দোষ? তোমালোকেতো কৌশল কৰি মোক খেদি পঠিয়াইছিলা, আৰু এতিয়াও কৌশল কৰিয়েই তোমাক এৰেষ্ট কৰি আনিছো। তুমি কি চাই আছ? মাক কিয় নকওঁগৈ? মই একো বুজিব পৰা নাই। এয়া তোমাৰ নতুন ষড়যন্ত্ৰ নহয়তো? তুমি যি বুলিয়ে ভাবা। তুমি মোক অকলশৰীয়া নকৰিবা হেমন্ত দা। এই স্বাধীন চিটিয়া ব্যৱসায় কৰি আমি জানো আমাৰ সপোনবোৰ সঁচা কৰিব নোৱাৰিম। মোৰ মনত সাৰথি তুমি অ' দীপালী, কিয় নীলা হিয়া মন কাঢ়ি। ধুনিয়া
কপাল চুলি তারি আকাশ মাতরা হাতে ঝুঁকি নুপুয়া আছে মরা